প্রেজ দ্য লর্ড। প্রভুয়ে কইছে যে তুমি প্রার্থনা করা আর মই তোমাক উত্তর দিম। মই আজ এই শাস্ত্রপাঠ আপনাদের পাঠ করব কারণে বিচারিছো গীতমালা 81 নম্বর 10 পদ, সাম নম্বর 81:10। ময়ে তোমাক মিশর দেশৰ পৰা উলিয়াই অনা ঈশ্বৰ জিহুৱা, তুমি মুখ বহলকৈ মেলা, মই তাক পূর্ণ করিম। মিশর মানে হৈছে বন্দিত্ব, যত মানুহ দাসত্বত আছিলে। মিশর দেশৰ পৰা উলিয়াই অনা ঈশ্বৰ মই, গতিকে ইয়াত আমাক প্রকাশ কৰিছে, তেওঁ আমাক নিজৰ পৰিচয় দিছে যে তুমি যিজন ঈশ্বৰক এতিয়া সেৱা কৰিছা, যাৰ ওচৰত তুমি নিবেদন কৰিছা বা যাক তুমি বিশ্বাস কৰিছা, তেওঁ সেইজন হয় যিজনে মিশৰ দেশৰ পৰা অৰ্থাৎ বন্দিত্বৰ পৰা দাসত্বৰ পৰা মুক্ত কৰিলে। যেতিয়া আমি ঈশ্বৰৰ পৰা আঁতৰি থাকোঁ, তেতিয়া আমাৰ জীৱনত যিবিলাক অসুচি আত্মাই বা অশুভ শক্তিয়ে আমাক বান্ধি ৰাখে, নিগেটিভ পাৱাৰ বুলি কওঁ, যিবিলাকৰ যোগেদি মানুহ উগ্ৰ হয়, কাজিয়া পেচাল, বেয়া বস্তু খোৱা, বেয়া ৰাস্তাত যোৱা বা যিমান বেয়াবিলাক আছে, এই অশুভ শক্তিয়ে বা নিগেটিভ পাৱাৰ বা যাক বাইবেলৰ ভাষাত ছয়তান বুলি কোৱা হয়, আমাক বান্ধি ৰাখে। তাকে মিশৰ দেশত থকা বুলি কোৱা যায়, কিয়নো ইজৰাইল জাতি যেতিয়া মিশৰ দেশত বা ইজিপ্তত আছিলে, মিশৰৰ ফাৰাওয়ে তেওঁলোকৰ ওপৰত ৰাজত্ব কৰিছিলে, তেওঁলোকক দুখ দিছিলে, কষ্ট দিছিলে, বহুত যাতনা পাইছিলে। আৰু সেই যাতনাত যেতিয়া তেওঁলোকে কাটৰুক্তি কৰিলে ঈশ্বৰৰ ওচৰত, যেতিয়া কান্দি উঠিলে, অ ঈশ্বৰ, ঈশ্বৰে তেওঁলোকলৈ দৃষ্টি দিলে আৰু মুচি তেওঁক পঠাই দিলে, আৰু যাৰ যোগেদি গোটেই ইজিপ্তৰ পৰা ইজৰাইল জাতিক বাহিৰ কৰি আনিলে। সেইকাৰণে ঈশ্বৰে আমাক ইয়াতে জনাইছে, মই তোমাক দাসত্বৰ পৰা, আমাৰ জীৱনত আমি ঈশ্বৰক নাজানি যিমান দাসত্বত আছিলোঁ, মদ খোৱা, ভাং খোৱা, বিড়ি চিগাৰেট খোৱা, ব্যভিচাৰ কৰা, আৰু যিমান আমি কাজিয়া কৰা বা বেয়া ৰাস্তাত যোৱা, আমি যিমান দাসত্বত আছিলোঁ, ছয়তানৰ বন্ধনত আছিলোঁ, তাৰ পৰা আমাক তেওঁ উলিয়াই আনিলে। কিন্তু উলিয়াই অনাৰ পিছত তেওঁ আমাক কৈছে, তুমি মুখ বহলকৈ মেলা, মুখখন বহলকৈ মেলা। ইয়াৰ অৰ্থটো হৈছে আমাক প্ৰাৰ্থনা কৰিবৰ কাৰণে কৈছে। ইয়াতে কৈছে, তুমি মুখ বহলকৈ মেলা, মই তাক পূৰ্ণ কৰিম। এতিয়া তেওঁ আমাক উদ্ধাৰ কৰি আনিলে, তেওঁ আমাক মুক্তি দিলে, তেওঁ আমাক বন্দিত্বৰ পৰা মুক্ত কৰিলে, এতিয়া আমি মুখখন বহলকৈ মেলি, আমি মুখখন খুলি তেওঁৰ আগত নিবেদন কৰিলে, তেওঁ আমাৰ মুখত তেওঁ পূৰ্ণ কৰিম বুলি কৈছে, আমাৰ প্ৰাৰ্থনাৰ উত্তৰ দিম বুলি কৈছে। আহকচোন আজি আমি এই বাক্যটো এবাৰ আমাৰ জীৱনত চেষ্টা কৰি চাওঁ। আমি যদি ঈশ্বৰৰ দ্বাৰা মুক্ত ব্যক্তি হয়, আমি ঈশ্বৰে আমাক মুক্তি দিলে, আমি বন্দিত্বৰ পৰা আমি মুক্ত হ'লোঁ, এতিয়া আশীৰ্বাদ ল'বৰ কাৰণে, আমাৰ জীৱনত ঈশ্বৰৰ আশীৰ্বাদ কাম কৰিবৰ কাৰণে আমি মুখ বহলকৈ মেলি অৰ্থাৎ প্ৰাৰ্থনাৰ যোগেদি আমি তেওঁৰ ওচৰত নিবেদন কৰোঁ, আৰু তেওঁ জনাইছে, মই তোমাৰ মুখখন পূৰ্ণ কৰিম। ঈশ্বৰে নিজৰ বাক্য কেতিয়াও তেওঁ অসম্পূৰ্ণকৈ এৰি নিদিয়ে, তেওঁ নিজৰ বাক্য সদায় পূৰ্ণ কৰে, সম্পূৰ্ণ কৰে, সিদ্ধ কৰে। আৰু আমি যেতিয়া তেওঁৰ ওপৰত বিশ্বাস ৰাখি খোজোঁ, তেওঁ আমাক নিশ্চয় দান কৰিব। আজিৰ দিনত আমি এইটো এটা অভ্যাস কৰোঁ যে প্ৰাৰ্থনা কৰোঁ, ঈশ্বৰে আমাৰ প্ৰাৰ্থনা উত্তৰ দিব। আমেন। প্ৰেজ দ্য লৰ্ড।